আপোনালোক সকলো ভালে আছে? আজি ৰাতিপুৱাই মানে মই দাদাহঁতৰ লগত দাদাবৌসকলৰ লগত মানে মাৰ অসুখ ডক্টৰৰ নগাঁৱত দেখাবলৈ লৈ যাওঁ বুলি ওলাই আহিছোঁ। ভাবিলোঁ আপোনালোককো লগত লওঁ, এটা সৰু ব্লগকে বনাই লওঁ। আহকচোন, গৈ আছোঁ এতিয়া আমি ৰাস্তাৰ কাষে কাষে, কেতিয়াবা বান্দৰ দেখা যায় এনে এনে ৰাতিপুৱাৰ লগত দেখি পাই নেকি, মানে দাদাৰ বাচ্চা চাবলৈ খুব আশা কৰি আছে, বান্দৰ চাবলৈ কাষত দেখি পাম নেকি বুলি তেনেকে বিচাৰি আছে। কিনাৰত এতিয়ালৈকে দেখা পোৱা নাই, দুই এটা মাজত সোমাই থাকে, কেতিয়াবা ওলায় কেতিয়াবা নোলায়। অলপ ৰখিছোঁ, মানে ৰাস্তাতে এটা খুব মানে নাম কৰা এটা মন্দিৰ আছে, তাৰমানে সেই মন্দিৰটোলৈ বুলি দাদা সোমাইছে, সেইকাৰণে অলপ ৰখিছোঁ মন্দিৰটোত। মা কালী মন্দিৰ, ভাল মন্দিৰ, মান্যতা আছে মন্দিৰটোৰ। ভিতৰলৈ নোসোমাওঁ, ৰাস্তাৰ পৰাই চাইছোঁ। এতিয়া আকৌ মন্দিৰৰ পৰা সেই এতিয়া আকৌ আমি যাত্ৰা আৰম্ভ কৰিছোঁ, গৈ আছোঁ এতিয়া সন্ধ্যাবাৰে। ৰাতিপুৱাৰ নতুন কুঁৱলী মিহি মিহিকৈ দেখা পোৱা যায়, নতুন কুঁৱলী পৰা ৰাস্তা। এতিয়া অলপ ৰখিছোঁ আমি চাহপানী খাওঁ বুলি ৰাস্তাত, ত' অলপ চাহ তাহ খাই লওঁ ইয়াতে বহিম বুলি ভাবিছোঁ, এটা চাহ তাহ খাওঁ বুলি। চাহ তাহ অলপ খাই লওঁ, চাহ তাহ খাই আকৌ পিছত যাম, ৰাতিপুৱা খালী পেটতে ওলাই আহা, একো খোৱা হোৱা নাই। ৰাতিপুৱাৰ ব্ৰেকফাষ্ট বুলি এতিয়া চাহ আনিব আৰু এয়া ৰুটি তৰকা, তাৰ লগতে এতিয়া ৰাতিপুৱাৰ ব্ৰেকফাষ্ট গ'লোৱে, এয়া বহিছোঁ এতিয়া, খাই চাওঁ ৰুটি তৰকা। খুৰা খোৱাত ব্যস্ত একদম, ক'ব নোৱাৰে, মাতো একো নেখায়, শুকান ৰুটিকে চুবাই আছে, চাহ চাহলৈ অপেক্ষা। এতিয়া খাই বৈ লৈ আকৌ যাত্ৰা আৰম্ভ কৰোঁ, আকৌ যাবলৈ ওলাইছোঁ এতিয়া, উঠো আকৌ। কুহি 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 আহা আহা বলা পাৰিলে, গোটেই ট্ৰেফিক জামতহে এতিয়া ফুটিব লগা হৈছে, পুৰা জাম, মৰ্ণিং স্কুল টাইম পুৰা জাম লাগি আছে, একদম জামৰ মাজেৰে লাহে লাহে আগবাঢ়িব লগা হৈছে এতিয়া। আহি এতিয়া আমি পাইছোঁহি ডক্টৰৰ ওচৰ পাইছোঁহি, অলপ চেকআপ কৰাই লওঁ, দেখাই লওঁ, ডক্টৰৰ তাত দেখাই লওঁ, তাৰপিছত আকৌ আগবাঢ়িম। ডক্টৰৰ চেম্বাৰত পাইছোঁহি আমি, সোমাই লওঁ, দেখাই লওঁ আকৌ ডক্টৰৰ ওচৰত। এয়া দোকানত অলপ সোমাইছোঁ কিবা কিবি লওঁ বুলি, ত' কি কি লওঁ এতিয়া, দাদাৰ দোকানত বহুত কিবা কিবি আছে, এয়া বেকাৰীৰ বস্তু বহুত, এয়া কি কি লওঁ চাওঁ, চাই অলপ শ্বপিং কৰি লওঁ, অলপ লৈ লওঁ বস্তু বাহিনী খোৱা বোৱাৰ কাৰণে, ডাঙৰ দোকান তেখেতৰ, তো এয়া বৌ একদম দাঙিব নোৱাৰা বস্তু লৈছে দেই, একদম ঠিকছে বস্তু লৈছে, তাই দাঙিব নোৱাৰা বস্তু লৈছে, একদম উঠিব পৰা নাই তাই। কেতিয়াবা নগাঁও আহিলে আহিব এই খুৰা দোকানলৈ, ভাল ভাল বস্তু ইয়াত, বেকাৰ্ছ বিস্কিট, অঁ এয়া এয়া কেতিয়াবা আহিব, এয়া
ললো বস্তু বাহিনী এটা অল্প যাবলে ওলাইছো এটা আহো এটা ভাত খাবলে লৈছো আহি কিনে আমাৰ এক্টৰ আছেনে অসমীয়া এক্টৰ জতিন বৰা তেখেতৰ ৰেষ্টুৰেণ্ট এখন তেখেতৰ ৰেষ্টুৰেণ্ট মানে কি তেখেতৰ ৰেষ্টুৰেণ্ট এখন তেখেতৰ ৰেষ্টুৰেণ্টতে আহিছোঁ খাবলৈ কাৰণে এতিয়া ইয়াতে খাবলৈ তেখেতৰ এখন আহিব এতিয়া আমি মানে আজিতো মোৰ নিৰামিষ খাবলৈ লৈছোঁ সেইকাৰণে আহিব কেতিয়াবা ভাল ইয়াত খুব ভাল লাগে আহি নখোৱা বুলি কয় এয়া চিম্পল থালী চিম্পল থালীত আপোনালোকে এইটো আছে এইটো শাক আৰু শাক শাকৰ লগত এইটো দালি আলু পিটিকা খাৰ এইটো মাটি দালি তাৰপিছত এইটো কাবুলি বুটৰ লগত ৰঙালাও আৰু এইটো খীৰ আছে ভাত পাপৰ চিম্পল থালী এইটো সেই আমাৰ খায়ে আছে পূৰা খোৱাত ব্যস্ত পাই কিনে একদম ক'ব নোৱাৰা হৈ আছে জাষ্ট আহি ঘৰ পাইছোহি আজি দিনটো মোৰ লগত থকাৰ কাৰণে থেংকছ কেনেকুৱা লাগিলে আজি দিনটো ব্লগটো কেনেকুৱা লাগিলে জনাব শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰিব থেংক ইউ গুড নাইট